সমাগত দিনত উজনি অসমত নতুন সমীকৰণৰ ইংগিত ইছুহীন নিৰ্বাচনত গৌৰৱৰ প্ৰতিপক্ষ হল মুখ্যমন্ত্ৰী নায়কৰ পৰিচয় হেৰুৱালে সৰ্বানন্দ সোণোৱালে উজনিত শূন্য হৈ পৰিল মোদী ঢৌ সহজ হৈ থাকিব বুলি ভবা উজনি অসমৰ নিৰ্বাচনী যুঁজখন শেষ মুহূৰ্তত হৈ পৰিল শ্বাসৰুদ্ধকৰ বিশেষকৈ ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ থকা উজনি অসমৰ ডিব্ৰুগড় আৰু যোৰহাট লোকসভা সমষ্টিত দেখা গ'ল শাসক বিৰোধীৰ দয়াময়া ৰণ নিৰ্বাচনৰ এই দয়াময়াহীন ৰণত কোনে শেষ হাঁহি মাৰে সেয়া স্পষ্ট হ'ব অহা 4 জুনত কিন্তু ভোটগ্ৰহণৰ পাছতেই উজনি অসমত পৰিদৃশ্যমান হৈ পৰিছে ৰাজনীতি সলনিৰ প্ৰেক্ষাপট বিজেপি দলে মোদিকা গেৰাণ্টিক সন্মুখত লৈয়ে নিৰ্বাচনত অৱতীৰ্ণ হৈছে যদিও উজনি অসমৰ গাঁও চহৰ কতোৱেই দেখা নগ'ল মোদীৰ গেৰাণ্টিক লৈ চৰ্চা আনকি ৰাজ্যিক বিজেপিয়েও নিৰ্বাচনী প্ৰচাৰত মোদীৰ গেৰাণ্টিক নিদিলে কোনো বিশেষ গুৰুত্ব তাৰ সলনি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰস্তুত কৰা পৰিকল্পনা অনুসৰি আৰ্থ সামাজিক জৰীপক লৈয়ে ভোটাৰৰ কাষ চপাৰ চেষ্টা কৰিলে অসম বিজেপিয়ে এই আৰ্থ সামাজিক জৰীপৰ একমাত্ৰ উদ্দেশ্যই আছিল বিভিন্ন আঁচনিৰ জৰিয়তে ভোটাৰক নগদ ধন দিয়াৰ প্ৰলোভন দিয়া বিজেপিৰ আৰ্থ সামাজিক জৰীপে বিশেষভাৱে লক্ষ্য কৰি লৈছিল মহিলা ভোটাৰক এই উদ্দেশ্যত সম্পূৰ্ণ সফল হল বিজেপি ভোটগ্ৰহণৰ দিনা ভোটকেন্দ্ৰত দেখা গ'ল মহিলা ভোটাৰৰ দীঘলীয়া শাৰী কিন্তু বৃহৎ মাত্ৰাত ভোটকেন্দ্ৰলৈ ওলাই অহা মহিলাসকলে কাক ভোট দিলে সেয়া ঘূণাক্ষৰেও কাকো জানিবলৈ নিদিলে মহিলা ভোটাৰৰ ওপৰত নিৰ্ভৰশীল হৈ বিজয়ৰ চিত্ৰনাট্য প্ৰস্তুত কৰা বিজেপিৰ বাবে এইবাৰ যোৰহাটৰ যুঁজখন কিন্তু অবাধৰণে মসৃণ হৈ নাথাকিল কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ সন্মুখত প্ৰথমটো দিনৰ পৰাই নিষ্প্ৰভ হৈ থাকিল বিজেপি প্ৰাৰ্থী তপন গগৈ প্ৰচাৰৰ শেষ পৰ্যায়ত নিৰ্বাচনী প্ৰেক্ষাপটৰ পৰাই অদৃশ্য হৈ পৰিল তপন গগৈ তাৰ বিপৰীতে যোৰহাটৰ যুঁজখন হৈ পৰিল গৌৰৱ গগৈ বনাম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাজৰ পোনপটীয়া যুঁজ এই যুঁজত মুখ্যমন্ত্ৰীৰ হৈ সেনাপতিৰ দায়িত্ব ল'লে মন্ত্ৰী পীযুষ হাজৰিকাই তেওঁক সহায় কৰি গ'ল মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটাই ইয়াৰ বিপৰীতে অন্তিম মুহূৰ্তলৈকে গৌৰৱ গগৈক বিশ্বাসঘাতকতা কৰি গ'ল তেওঁৰে ইজনৰ পাছত সিজন সতীৰ্থই ৰণকৌশলৰ অংশ হিচাপে নিৰ্বাচনৰ মাজতেই কংগ্ৰেছৰ সাংগঠনিক ভেটি তছনছ কৰি দিবলৈ সক্ষম হ'ল বিজেপিয়ে তাৰ পাছতো সগৌৰৱে ৰণাংগনত বৰ্তি থাকিল কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ বিজেপিৰ বিশাল সাংগঠনিক শক্তি অপৰিসীম ধনবলৰ সন্মুখত অকলেই যুঁজি থাকিল গৌৰৱে গৌৰৱ গগৈ কেন্দ্ৰ কৰি সৃষ্টি হোৱা উৎসাহেই যোৰহাট লোকসভা সমষ্টিত ভোটদানৰ হাৰ বৃদ্ধি হোৱাৰ অন্তিম কাৰণ হিচাপে বিবেচিত হৈছে কিন্তু এখন শ্বাসৰুদ্ধকৰ যুঁজৰ পাছতো বিজেপিৰ বাবে সকাহৰ কাৰণ হিচাপে বিবেচিত হৈছে মাজুলী লোকসভা সমষ্টি শেহতীয়াকৈ যোৰহাট লোকসভা সমষ্টিৰ জনজাতীয় ভোটাৰৰ মাজত এতিয়াও বিজেপি বহুগুণে শক্তিশালী অন্যান্য সমষ্টিত হ'ব পৰা সম্ভাৱ্য লোকচানৰ ক্ষতিপূৰণ মাজুলীৰ পৰাই আদায় কৰিব বুলি গভীৰ আত্মবিশ্বাসী বিজেপি কিন্তু যোৰহাটত বিজেপিয়ে সন্মুখীন হোৱা প্ৰত্যাহ্বান দলটোৰ বাবে বিবেচিত হৈছে এক অশুভ ইংগিত হিচাপে মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লোৱাৰ পাছৰে পৰাই হিমন্ত বিশ্ব শৰ্মাই সৰ্বাধিক সক্ৰিয়তা প্ৰদৰ্শন কৰিছে উজনি অসমত উজনিৰ বিশেষকৈ আহোম ভোটাৰসকলক সন্তুষ্ট কৰিবলৈ তেওঁ চেষ্টাৰ কোনো ত্ৰুটি কৰা নাই কিন্তু উজনি অসমত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা এতিয়াও যে সৰ্বজনৰ মাজত গ্ৰহণযোগ্য হৈ উঠা নাই সেয়া যোৰহাটৰ কঠিন যুঁজখনৰ পৰাই প্ৰমাণ হয় অতি দুৰ্বল সাংগঠনিক ভেটিৰ পাছতো গৌৰৱ গগৈয়ে ভোটাৰৰ পৰা যি সঁহাৰি লাভ কৰিলে তাৰ পৰাই বিৰোধী ৰাজনীতিয়ে এক নতুন সম্ভাৱনাৰ দুৱাৰৰ সন্ধান পাব পাৰে বিজেপিৰ বাবে দ্বিতীয়টো বেয়া খবৰ আহিল ডিব্ৰুগড়ৰ পৰা যোৰহাটৰ দৰে ডিব্ৰুগড়তো সৰ্বানন্দ সোণোৱাল শেষ পৰ্যন্ত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ল বিশেষকৈ ডিব্ৰুগড় লোকসভা সমষ্টিৰ অসমীয়া ভাষী অঞ্চলসমূহত লুৰিণজ্যোতি গগৈয়ে ভোটাৰৰ অকুণ্ঠ সঁহাৰি লাভ কৰাৰ বাতৰি আহিল প্ৰচাৰৰ শেষ পৰ্যায়ত যাৰ বাবে সৰ্বানন্দ সোণোৱালে নিজৰ বিজয় নিশ্চিত কৰিবলৈ অত্যাধিক নিৰ্ভৰশীল হৈ পৰিল হিন্দী আৰু বঙালী ভাষী ভোটাৰৰ ওপৰত এহাতে খিলঞ্জীয়া জনতাৰ সমৰ্থন লুৰিণজ্যোতি গগৈৰ পক্ষত আনহাতে ভোটৰ বাবে বহিৰাগতৰ ওপৰত ভৰসা সৰ্বানন্দ সোণোৱালৰ এনে প্ৰেক্ষাপটত খিলঞ্জীয়া নেতা হিচাপে সৰ্বানন্দ সোণোৱালে নিজৰ যি পৰিচয় গঢ়ি তুলিছিল সেয়া এইবাৰৰ নিৰ্বাচনত চূৰ্ণ বিচূৰ্ণ হৈ পৰিল আছুৱে দিয়া জাতীয় নায়কৰ অভিধাও এইবাৰৰ নিৰ্বাচনে ধূলিচ্ছাত কৰি দিলে যোৰহাটত হিমন্ত বিশ্ব শৰ্মাই সন্মুখীন হোৱা প্ৰত্যাহ্বান আৰু ডিব্ৰুগড়ত খিলঞ্জীয়া সৰ্বসাধাৰণৰ মাজত সৰ্বানন্দ সোণোৱালৰ গ্ৰহণযোগ্যতাত খহনীয়া এই দুয়োটা ঘটনাই সমাগত দিনত উজনিত নতুন ৰাজনৈতিক সমীকৰণৰ স্পষ্ট ইংগিত বহন কৰিছে
নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।